তিনিচুকীয়া জিলাৰ গাভৰুভেটি জিলা পৰিষদৰ সদস্যই আজি নিজেই পিঠিত স্প্ৰে লৈ চেনিটাইজেশ্যন কৰিবলৈ ওলাই আহিল। কৰোণা ভাইৰাছ সংক্ৰমণ প্ৰতিৰোধ কৰাৰ উদ্দেশ্যৰে গাভৰুভেটি জিলা পৰিষদৰ সদস্যা এনজি লামা পাদুনে আজি ফিলোবাৰী অঞ্চলৰ বাণিজ্যিক কেন্দ্ৰস্থল ফিলোবাৰী তিনিআলিত নিজেই পিঠিত স্প্ৰে লৈ এনেদৰেই চেনিটাইজেশ্যন কৰা দেখা গ'ল। পৰৱৰ্তী সময়ত ফিলোবাৰী আদৰ্শ চিকিৎসালয়ৰ লগতে অঞ্চলটোত জনসমাগম হোৱা বিভিন্ন স্থানত চেনিটাইজেশ্যন কৰাৰ ব্যৱস্থা কৰা হ'ব বুলি জিলা পৰিষদৰ সদস্যগৰাকীয়ে জানিবলৈ দিয়ে। আজি মোৰ জিলা পৰিষদৰ অন্তৰ্গত ডুমডুমা সমষ্টিৰ আৰু মাৰ্ঘেটা সমষ্টিৰ মধ্যস্থল এই ফিলোবাৰী তিনিআলিত আজি আমি চেনিটাইজাৰ কৰিবলৈ ওলাই আহিছোঁ। আৰু এতিয়া যিহেতু কৰোণা ভাইৰাছ সমগ্ৰ বিশ্বতে বিয়পি আছে, আপোনালোকে সকলোৱে জানে, গতিকে সকলোকে বিনম্ৰ অনুৰোধ জনাইছোঁ যে আপোনালোকে ৰাজহুৱা স্থান বৰ্জন কৰক। যিহেতু চৰকাৰে ওপৰৰ পৰা বাৰে বাৰে নিৰ্দেশ দি আছে, পুলিচ প্ৰশাসন, আমাৰ হস্পিটেলৰ ডক্টৰসকল, ছিষ্টাৰসকল, আমাৰ সমাজকৰ্মীসকল সকলোৱে ইমান কষ্ট কৰিছে দিনে ৰাতি কৰোণা ভাইৰাছৰ কাৰণে কষ্ট কৰি আছে। গতিকে তেখেতসকলক আমি ধন্যবাদ জনাইছোঁ। আৰু আমাৰ হাত দুখন ধুই থাকিব লাগে, বাৰে বাৰে চেনিটাইজাৰ কৰিব লাগে। যদি আমাৰ চেনিটাইজাৰ নাই, চাবোনৰ পৰা হ'লেও আমি হাত দুখন বাৰে বাৰে ধুই মেলিহে কিবা খোৱা বস্তু খাব লাগিব। আৰু নাকত আৰু চকুত হাতটো স্পৰ্শ কৰিব নালাগে নোধোৱাকৈ। আমাৰ ৰাজহুৱা স্থান আৰু আমাৰ ঘৰ সকলোখিনি চেনিটাইজাৰ কৰি আমি চাফ চিকুণতা বজাই ৰাখিব লাগিব। আৰু ৰাইজক বিনম্ৰ অনুৰোধ জনাইছোঁ যে আপোনালোকে দূৰত্বটো বজাই ৰাখক। যিহেতু এক মিটাৰ দূৰত্ব বজাই ৰাখিবলৈ কৈছে, আপোনালোকে এক মিটাৰ দূৰত্ব বজাই ৰাখক আৰু ঘৰৰ পৰা নোলাব। সকলোৱে সুস্থ থাকক আৰু ভালকৈ থাকক, সকলোকে বিনম্ৰ অনুৰোধ জনাইছোঁ। এতিয়া যি পৰিস্থিতি হৈছে, ইমান ভয়াৱহ পৰিস্থিতি হৈছে, এতিয়া আমাৰ এই কৰোণা ভাইৰাছে ইমান সমগ্ৰ বিশ্বজুৰি মানুহবিলাক মৰিছে, বেমাৰত আক্ৰান্ত হৈছে। গতিকে সকলো ৰাইজকে মই সকলো ফিলোবাৰী ৰাইজবাসী ৰাইজকে মই অনুৰোধ জনাইছোঁ যে আপোনালোকে ঘৰৰ পৰা নোলাব। প্লিজ ষ্টে এট হোম, বি চেফ। সকলোকে মই অনুৰোধ জনাইছোঁ, আপোনালোকে ভালকৈ থাকক, সুস্থকৈ থাকক আৰু ঘনাই হাত ধুই থাকক, ঘৰ পৰিষ্কাৰকৈ ৰাখিব আৰু ৰাজহুৱা স্থান বৰ্জন কৰিব। ইমানতেই মোৰ সকলো ৰাইজক বিনম্ৰ অনুৰোধ জনাই মোৰ চমু বক্তব্য সামৰণি মাৰিছোঁ। ধন্যবাদ। জিলা পৰিষদৰ সদস্যগৰাকীক বিশেষভাৱে সংগ দিয়া দেখা গ'ল অঞ্চলটোৰ উদীয়মান সচেতন যুৱক কল্যাণ শইকীয়া আৰু চিৰণ কুম্পাঙক। অঞ্চলটোত চেনিটাইজেশ্যনেৰে কৰোণা ভাইৰাছৰ দৰে মহামাৰী ৰোগক ৰোধ কৰিবলৈ লোৱা এনে প্ৰচেষ্টাক অঞ্চলবাসীয়ে শলাগ লৈছে। ফিলোবাৰীৰ পৰা সমীৰণ বৰা, ৰিপৰ্ট অসম টুডে।